হেল্ল' ৱেলকাম টু মাই চেনেল। আৰু মই মোৰ দিনটো আৰম্ভণি কৰিছোঁ একাপ গ্ৰীণ টিৰ লগত। লগতে আৰু কি কি বনাম আজি চাই যাব আপোনালোকে। আলু পৰঠাৰ লগতে মৰ্ণিঙৰ ব্ৰেকফাষ্ট ষ্টাৰ্ট কৰিছোঁ। তাৰপাছতে ওলালে মিষ্টাৰ যাবলৈ, তেওঁক ৰেডি কৰি দিলোঁ বস্তুবিলাক। বাই বাই। আৰু তাৰপিছতে আমি বজাৰ আহিলোঁ। তো গাইজ, আমাৰ বজাৰ কৰা হৈ গ'ল আৰু এতিয়া আমি স্কুল যাম খুচিক ল'বলৈ। আৰু আমি খুচিৰ কাৰণে ৰৈ আছোঁ, ইহঁতৰ ছুটি হোৱা নাই সেইকাৰণে। আৰু এই যে ইহঁতৰ ছুটি হৈ গ'ল আৰু আহিল, তাইক লৈ আমি ঘৰ আহিলোঁ। আৰু সেইদিনা বতৰটো ইমান ধুনীয়া ফৰকাল আছিলে, ভাবিলোঁ অলপ ধুনীয়াকৈ উঠাই লওঁ ভিডিঅ'ত। আজি এখন বেড কভাৰ অৰ্ডাৰ কৰিছিলোঁ, ডেলিভাৰ হ'ল। তো চাওঁচোন আপোনালোকৰ লগতে কেনেকুৱা হয় বেড কভাৰখন আহিছে। আৰু আমাৰ বেড কভাৰখন আনবক্সিং কৰি আছে, আনপেকিং কৰি আছে খুচিয়ে। এইখন এটা অৰ্ডাৰ কৰিছিলোঁ মিছ'ৰ পৰা আৰু এইটো আহিছে। আহকচোন একেলগে চাওঁ কেনেকুৱা আহিছে। ভাত কেৰেলাটো মই বইল কৰি দিছোঁ, এইফালে লগতে পিঁয়াজ কাটি ল'লোঁ। আৰু আৰু এইটো আছে, এটা পাত হয়, ইয়াৰ নাম এনাম মানা। আৰু এইটো এতিয়া আমি পকৰি বনাম বেচন দি। এতিয়া মই ভাত কেৰেলাখিনি এইখিনি ঠিক কৰি ল'লোঁ আৰু অলপ মেগি মছলা দি লৈছোঁ ইয়াতে, যাতে খাবলৈ সোৱাদ লাগে। ভাত কেৰেলা ফ্ৰাইটো হয়। এইফালে তুলি দিছোঁ ৰঙালাও ভাজি এইখিনি। আৰু এইখিনি এতিয়া ধুনীয়াকৈ মই হট কেছত থৈ দিম। আৰু এইফালে হৈ গ'ল আমাৰ দালি। ইয়াতে মই দালি, মচুৰ দালি ল'লোঁ, পিঁয়াজ আৰু অলপ বেচন দিছোঁ, লগতে অথনি দেখুৱা পাতটো দি দিছোঁ। আৰু এইটো মই পকৰি ষ্টাইলত বনাম। আৰু দুপৰীয়া ভাত পানী খাই অলপ ৰেষ্ট কৰিলোঁ, তাৰপিছত বাকীখিনি এতিয়া আকৌ দেখাম আপোনালোকক। চাই যাওঁ। আৰু আমাৰ বৌয়ে মাকৈ গুচাই আছে। আৰু মাকৈকেইটা দেখি মই আচৰিত, কিয়নো এনেকুৱা মাকৈ মই জীৱনত দেখাই নাছিলোঁ, ফাৰ্ষ্ট টাইম দেখা পাইছোঁ। আৰু খাবলৈ বা কেনেকুৱা হয়। আৰু বাবা এফালে মৌচুমী গুচাই আছে আমাৰ কাৰণে। আৰু আপোনালোকেও চাওক ইয়াৰ কালাৰটো, ইমান মৰম লাগিছে দেখিবলৈ। মাকৈ ৰেডি হৈ আছে আৰু এইটো আমি বইল কৰিলোঁ আৰু এতিয়া খাম নিমখৰ লগত। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব। আৰু আহি থকা ভিডিঅ'বিলাক যদি চাই থাকিব বিচাৰে তেনেহ'লে মোৰ বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আৰু যিমান ভিডিঅ' দিম আপোনালোকে চাই থাকিব পাৰে সকলোবিলাক।